নমস্কাৰ বন্ধুসকল ফৰেক্স ট্ৰেডিং কি হয় ষ্টক মাৰ্কেট ট্ৰেডিং কি হয় বা আপোনাৰ ক্ৰিপ্ট'কাৰেঞ্চি ট্ৰেডিং কি হয় লগতে কমোডিটি ট্ৰেডিং কি হয় যদি আপোনালোকে এইবিলাকৰ মাজত কনফিউজ হৈ আছে লগতে জানিব বিচাৰে যে এইবিলাক ট্ৰেডিঙৰ টাইপছবিলাক কি বা এই প্ৰত্যেকটো ট্ৰেডিঙত কি বস্তুৰ ওপৰত ট্ৰেড কৰিব পাৰি লগতে আমি ইয়াতে কেনেদৰে ইনভেষ্ট কৰিব পাৰোঁ তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টোত আমি সেইবিলাক কথাই ডিছকাছ কৰিম গতিকে হলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আমি বস্তুবিলাক চাই লওঁ যে কোনটো ট্ৰেডিঙত কি হয় আৰু কোনটো ট্ৰেডিঙে কি ধৰণে কাম কৰে সো অলৰেডি আপোনালোকে গম পাইছে আজিৰ এই ভিডিঅ'টোত আমি বিভিন্ন ধৰণৰ কি মাৰ্কেট আছে সেইবিলাকৰ বিষয়ে ডিছকাছ কৰিম সো প্ৰথমে যদি আমি চাওঁ ষ্টক মাৰ্কেট তো ষ্টক মাৰ্কেট হৈছে এনেকুৱা এখন প্লেটফৰ্ম বা মাৰ্কেট য'ত আপোনাৰ কোম্পানীবিলাকৰ যিবিলাক ষ্টক লিষ্টেড থাকে অৰ্থাৎ সাপোজ ৰিলায়েন্স হৈ গ'ল টাটা হৈ গ'ল বা যিবিলাক ডাঙৰ ডাঙৰ বেংকছ আছে সেই বেংকছবিলাকৰ শ্বেয়াৰবিলাক লিষ্টেড থকা এটা প্লেটফৰ্ম হৈছে আপোনাৰ ষ্টক মাৰ্কেট সো সেনেকুৱা ষ্টক মাৰ্কেটত আপোনাৰ এক্সচেঞ্জ থাকে যেনেকুৱা NSE আছে BSE আছে আগৰ ভিডিঅ'ত মই আপোনালোকক NSE BSE কি হয় এইখিনি বুজাইছোঁ গতিকে আপোনালোকে যদি সেইটোৰ বিষয়ে চাব বিচাৰে তেতিয়াহ'লে ভিডিঅ' প্লেলিষ্টত গৈ চাব পাৰিব সো শ্বৰ্টকৈ ক'ব গ'লে সেনেকুৱা NSE বা BSE যিবিলাক আমাৰ এক্সচেঞ্জ আছে সেই এক্সচেঞ্জবিলাকৰ বিভিন্ন কোম্পানীয়ে নিজৰ শ্বেয়াৰ লিষ্ট কৰি ৰাখে আৰু শ্বেয়াৰবিলাক বেছিকেলি এইকাৰণে লিষ্ট কৰে যে যিকোনো এটা কোম্পানীক যেতিয়া ফাণ্ডিঙৰ প্ৰয়োজন হয় তেওঁলোকে নিজৰ বিজনেছটো এক্সপাণ্ড কৰিব বিচাৰে বা গ্ৰ' কৰিব বিচাৰে তো তেতিয়া যেতিয়া ফাণ্ডিঙৰ প্ৰয়োজন হয় তেতিয়া তেওঁলোকে নিজৰ কোম্পানীৰ IPO লঞ্চ কৰে যাতে পাব্লিকে সেই কোম্পানীত ইনভেষ্ট কৰিব পাৰে যাতে পাব্লিকৰ সেই পইচা দি কোম্পানীটো গ্ৰ' হ'ব পাৰে লগতে পাব্লিকৰো ইন ফিউচাৰ কোম্পানীৰ গ্ৰ' হ'লে পইচাটো যাতে বাঢ়ে সো সেনেকৈ আপোনাৰ ষ্টক মাৰ্কেটে কাম কৰে সো ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ কাৰণে বিভিন্ন ধৰণ আছে আপুনি লং টাৰ্ম ইনভেষ্টিং কৰিব পাৰোঁ ট্ৰেডিং কৰিব পাৰোঁ সুইং ট্ৰেডিং কৰিব পাৰোঁ লগতে আপোনাৰ ইণ্ট্ৰাডেৰ অপশ্যন থাকে অপশ্যন ট্ৰেডিং কৰিব পাৰোঁ য'ত আমি অপশ্যনছত কণ্ট্ৰেক্ট এটা লৈ পেলাই উইথ এক্সপায়াৰী থাকে আপোনাৰ সেই এক্সপায়াৰীৰ ভিতৰত আমি প্ৰফিট কৰিব পাৰোঁ লগতে আপোনাৰ ফিউচাৰ্ছ থাকে তো এনেকুৱা ধৰণৰ ষ্টক মাৰ্কেটতো বিভিন্ন ধৰণৰ অপৰচুনিটি আছে য'ত আমি ট্ৰেডিং কৰি পেলাই বা ইনভেষ্টিং কৰি পেলাই নিজৰ কাৰণে এটা ভাল ইনকাম জেনেৰেট কৰিব পাৰোঁ কিন্তু তাৰ কাৰণে আপোনাৰ ফাণ্ডামেণ্টেল আৰু টেকনিকেল এনালাইচিছ দুইটা জনাটো দৰকাৰ চ' ষ্টক মাৰ্কেটত বাহিৰে আমি যদি ছেকেণ্ড টাইপত আমি আৰু কি মাৰ্কেট আছে চাব যাওঁ তেতিয়াহ'লে এটা আছে কমোডিটি মাৰ্কেট চ' কমোডিটি মাৰ্কেট বুলি ক'ব গ'লে বিশেষকৈ আপোনাৰ যিবিলাক আপোনাৰ অইল গ'ল্ড চিলভাৰ লগতে যিবিলাক এগ্ৰিকালচাৰেল প্ৰডাক্ট আছে সেইবিলাকৰ ওপৰত হোৱা ট্ৰেডিংটোকে মানে কমোডিটি মাৰ্কেটৰ ট্ৰেডিং বুলি কোৱা হয় লগতে কমোডিটি মাৰ্কেটত ইনভেষ্টমেণ্টটো কৰিব পাৰি কিন্তু এইটো শ্বৰ্ট টাৰ্মত হয় বেছিভাগ লগতে কমোডিটি মাৰ্কেটত বাহিৰে যদি আমি আৰু এটা টাইপ চাব যাওঁ তেতিয়াহ'লে আৰু এটা আছে আপোনাৰ ফৰেক্স ট্ৰেডিং চ' ফৰেক্স ট্ৰেডিং বুলি ক'ব গ'লে মই যদি আপোনালোকক চিম্পল ভাষাত কওঁ যিবিলাক কাৰেঞ্চি পেয়াৰ থাকে ধৰি লওক বিভিন্ন কাৰেঞ্চি পেয়াৰ থাকে ইউৰো USD হ'ল GBP USD হ'ল বা INR USD হ'ল তো এনেকুৱা ধৰণৰ কাৰেঞ্চি পেয়াৰৰ মাজত হোৱা ট্ৰেডিংটোকে ফৰেক্স ট্ৰেডিং বুলি কোৱা হয় এতিয়া হয়তো আপোনালোকৰ মনত এটা ডাউট আহি আছে যে ফৰেক্স ট্ৰেডিঙত কি হিচাপে মানে প্ৰফিট হয় চ' মই আপোনালোকক এটা এক্সাম্পল দিছোঁ যাতে আপোনালোকে ইজিলি বুজিব পাৰে সাপোজ আপুনি আজি কিবা কাৰণত ধৰি লওক ইণ্ডিয়াৰ পৰা US যাই আছে চ' USতো আপুনি গ'লে আপোনাৰ ইণ্ডিয়ান ৰুপিজ কাম নকৰিব তাতে আমি চব বস্তু ট্ৰানজেকশ্যন তাতে ডলাৰত হয় চ' সাপোজ আপুনি যোনদিনা ধৰি লওক ইণ্ডিয়াৰ পৰা US গ'ল আপুনি লগত 10,000 টকা লৈ গ'ল চ' আপুনি যেতিয়া US যাব সেই পইচাটো কনভাৰ্ট কৰিব লাগিব এতিয়া ধৰি লওক আপুনি যোনদিনা US যাই আছে সেইদিনা $1 ভেলু চলি আছে 82 INR মানে আমি যদি $1 কিনিব লাগে 82 ৰুপিজ পে' কৰিব লাগিব এতিয়া ধৰি লওক আপুনি 10-15 দিন USত থাকি আহিলে আৰু লগতে ধৰি লওক USৰ যোনটো ডলাৰৰ যোনটো ৰেট থাকে সেইটো ইণ্ডিয়ান কাৰেঞ্চিৰ লগত বা বিভিন্ন দেশৰ কাৰেঞ্চিৰ লগত সেইটো ফ্লাকচুৱেশ্যন হৈ থাকে ট্ৰেডিং এক্টিভিটিজৰ কাৰণে বা বিভিন্ন ধৰণৰ নিউজ পলিটিকেল ইভেণ্ট ৱাৰ এইবিলাক বিভিন্ন ধৰণৰ চিটুৱেশ্যনে সেই ৰেটটো চেঞ্জ কৰি থাকে এতিয়া সাপোজ আপুনি 10,000 টকা লৈ গৈছিল 10,000 টকা লৈ যোৱাৰ টাইমত আপুনি 82 ৰুপিজকে মানে হিচাপত কিনিলে আপুনি সামথিং এটা USD এমাউণ্ট পাব কিন্তু সাপোজ আপুনি যোনদিনা ঘূৰি আহিছে সেইদিনা ধৰি লওক USৰ মানে USDৰ প্ৰাইচটো বাঢ়ি গ'ল চ' সেনেকুৱা ক্ষেত্ৰত কি হয় আপুনি যেতিয়া বস্তুটো বাঢ়ি যাব আৰু আপুনি ঘূৰি অহাৰ টাইমত সেই বস্তু চেল কৰি দিব চ' এক্সট্ৰা যোনখিনি দাম USDৰ বাঢ়ি গৈছিল সেইটো আপোনাৰ ডাইৰেক্ট প্ৰফিট হ'ব চ' ঠিক সেইধৰণে আপোনাৰ ফৰেক্স ট্ৰেডিঙৰ ক্ষেত্ৰত এই কাৰেঞ্চিৰ যোনটো মুভ বা কাৰেঞ্চিৰ যোনটো আপোনাৰ প্ৰাইচ ডিফাৰেঞ্চ আহে সেইটোৰ ওপৰত ট্ৰেডিং কৰিও মানে আপোনাৰ পইচা ইনকাম কৰিব পাৰি চ' ফৰেক্স ট্ৰেডিঙৰ কাৰণে বিভিন্ন প্লেটফৰ্ম আছে আপোনাৰ য'ৰ থ্ৰুদি ফৰেক্স ট্ৰেডিং কৰিব পাৰি লগতে ফৰেক্স ট্ৰেডিংটোৰ বিষয়ে মই আৰু দুটামান কথা ক'ব বিচাৰোঁ মানে আমাৰ ইণ্ডিয়ান ষ্টক মাৰ্কেটত যেনেকুৱা এটা এমাউণ্টৰ ট্ৰেডিং হয় ঠিক তেনেদৰে চব বেলেগ বেলেগ দেশৰ চব দেশৰে নিজৰ নিজৰ আপোনাৰ ষ্টক মাৰ্কেট আছে তাতে ট্ৰেডিং হয় কিন্তু ফৰেক্স মাৰ্কেটে হৈছে এনেকুৱা এখন মানে মাৰ্কেট য'ত আপোনাৰ হায়েষ্ট নাম্বাৰ অফ ট্ৰেডাৰ্ছ আছে আৰু লগতে আপোনাৰ হায়েষ্ট মানে ট্ৰেডেড ভলিউম আছে আমাৰ যদি মই এতিয়া ডাইৰেক্ট আপোনালোকক টাৰ্ম হিচাপে কওঁ আমাৰ ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটত পাৰ ডে আপোনাৰ অলমষ্ট
ট্ৰিলিয়ন ডলাৰৰ মানে 4 ট্ৰিলিয়নৰ ওচৰা ওচৰি আপোনাৰ ট্ৰেডিং হয়, কিন্তু আপোনাৰ ফৰেক্স মাৰ্কেটত সেইটো 7 ট্ৰিলিয়ন, গতিকে এইটো এটা বহুত এটা হিউজ নাম্বাৰ হয়। চ' ফৰেক্স মাৰ্কেটত ট্ৰেডিং কৰাৰ কাৰণে আপোনাৰ মানে বহুতখিনি মানে নলেজ থকাটো দৰকাৰ। আৰু লগতে আপোনাৰ ফৰেক্স ট্ৰেডিংটো আপোনাৰ ডাইৰেক্টলি কোনো দেশে ৰেগুলেট নকৰে, সেইটোৰ কাৰণে এটা ইণ্টাৰনেশ্যনেল কমিশ্যন আছে যোনে আপোনাৰ ফৰেক্স ট্ৰেডিংটো ৰেগুলেট কৰে। চ' ফৰেক্স ট্ৰেডিঙৰ পিছত আপোনাৰ কেনেকুৱা ধৰণৰ পাৰ্টিচিপেণ্টে পাৰ্টিচিপেট কৰে এইটো যদি ক'ব যাওঁ, তেতিয়া তাত বিভিন্ন ধৰণৰ পাৰ্টিচিপেণ্ট থাকে, ৰিটেইল ইনভেষ্টৰ থাকে বা ৰিটেইল ট্ৰেডাৰ থাকে, কোম্পানী থাকে, বা লগতে আপোনাৰ ইনষ্টিটিউশ্যন, কৰ্পৰেশ্যনছ, ইণ্ডিভিজুৱেল ট্ৰেডাৰ্ছ, গোটেইবিলাকে তাতে আপোনাৰ ফৰেক্স ট্ৰেডিঙত ট্ৰেডিং কৰিব পাৰে। তাৰপিছত আপোনাৰ আৰু এটা মাৰ্কেট থাকে যোনটো হৈছে আপোনাৰ ডিৰাইভেটিভছ মাৰ্কেট। এতিয়া ডিৰাইভেটিভছ মাৰ্কেটটো আপোনাৰ ষ্টক মাৰ্কেটতো থাকে, ক্ৰিপ্ট'কাৰেঞ্চি মাৰ্কেটতো নতুনকৈ আহিছে আজি কেইবছৰমানৰ পৰা, লগতে আপোনাৰ এইটো ষ্টক মাৰ্কেটতো থাকে, আৰু লগতে আপোনাৰ কমোডিটিটো থাকে। চ' ডিৰাইভেটিভছ বুলি ক'ব গ'লে ফিউচাৰ্ছ এণ্ড অপশ্যনছ বুলি এটা বস্তু আছে। বহুতে ফিউচাৰ্ছ এণ্ড অপশ্যনছটো একে বুলি ভাবে, কিন্তু দুইটা বস্তুৰ মাজত অলপমান স্লাইট ডিফাৰেঞ্চ আছে। চ' ডিফাৰেঞ্চটো হ'ল ফিউচাৰ্ছটো হৈছে আপোনাৰ যিকোনো এটা ষ্টকৰ বা যিকোনো এটা ইণ্ডাইচেছৰ নেক্সট 3 মাহলৈকে এক্সপায়াৰী থাকে, লগতে সেই এক্সপায়াৰীটো আপুনি প্ৰিডিক্ট কৰিব লাগে। ছাপ'জ নিফটি যদি আপোনাৰ আজিৰ ডেটত 19,000ত চলি আছে, আপুনি আজিৰ মাহটো যদি আপোনাৰ নৱেম্বৰ হয়, আপুনি ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী এই তিনিটা মাহৰ ফিউচাৰ কিনি পেলাই আপুনি প্ৰেডিক্ট কৰিব পাৰিব যে নিফটি 2024ৰ ফেব্ৰুৱাৰী মাহত ইমানৰ ওপৰত যোৱা চান্স আছে বা ইমানৰ ওপৰত যোৱা নাই, চান্স নাই। চ' সেই হিচাপে আপুনি ফিউচাৰ কণ্ট্ৰেক্টটো কিনিব পাৰে। ঠিক তেনেদৰে অপশ্যনটো আপোনাৰ উইকলি এক্সপায়াৰীও থাকে আৰু মান্থলি এক্সপায়াৰীও থাকে। অপশ্যনৰ প্ৰত্যেকটো এক্সপায়াৰী আপোনাৰ উইকলি যোনটো এক্সপায়াৰী থাকে সেইটো এভৰি থাৰ্ছডে হয়, আৰু লগতে আপোনাৰ যোনটো মান্থলি এক্সপায়াৰী থাকে সেইটো মান্থৰ লাষ্টৰ যোনটো ডেট হ'ব, মানে লাষ্ট উইকৰ যোনটো থাৰ্ছডে হ'ব, সেইটোত এক্সপায়াৰী হয়। চ' মই পিছত আপোনালোকক ছেপাৰেট ভিডিঅ'ত এই গোটেইখিনি বস্তু ভালদৰে বুজাম, ফিউচাৰ্ছ এণ্ড অপশ্যনছ কি হয়। আজি যিহেতু আমি এইটো ভিডিঅ'ত অকল মানে কি প্ৰকাৰৰ মাৰ্কেট আছে সেইটো ডিছকাছ কৰিছোঁ, চ' মই বেছি ইন ডেপথত নোসোমাওঁ। চ' তাত বাহিৰে আপোনাৰ আৰু এটা মাৰ্কেট থাকে বণ্ড মাৰ্কেট। চ' বণ্ড মাৰ্কেট বুলি ক'ব গ'লে এইটো এটা ফিক্সড ইনকাম মাৰ্কেট বুলি কোৱা হয়। এতিয়া ধৰি লওক কিছুমান কোম্পানীজ হওক বা আপোনাৰ কিছুমান গভৰ্ণমেণ্ট ফাণ্ডকে কেতিয়াবা কি হয়, মানে লোনৰ প্ৰয়োজন হয় বা পইচাৰ প্ৰয়োজন হয়। তো তেতিয়া কি কৰে, সেই কোম্পানীবিলাকে ধৰি লওক বেংকত যদি যায়, তেওঁলোকে যদি এটা চাৰ্টেন এমাউণ্ট অফ মানি বেংকৰ পৰা লয়, তেওঁলোকে বেংকক হাই ৰেট অফ ইণ্টাৰেষ্ট পে' কৰিব লগা হয়। লোন যদি লয় বেংকক, ছাপ'জ 12%ৰ পৰা 13, 14, 15%লৈকে তেওঁলোকে ইণ্টাৰেষ্ট পে' কৰিব লাগিব। কিন্তু তাৰ জেগাত যদি তেওঁলোকে সেই বস্তুটো ডাইৰেক্ট এটা ইণ্ডিভিজুৱেল মানুহৰ পৰা লয়, অৰ্থাৎ বেলেগ বেলেগ মানুহৰ পৰা ইণ্ডিভিজুৱেলি কালেক্ট কৰে, তেতিয়াহ'লে বেংকতকে তেওঁলোকে সেই বস্তুটো সস্তাত দি দিয়ে। এতিয়া আমি নৰ্মেল মানুহ যদি আমি বেংকত ফিক্সড ডিপজিটত পইচা থওঁ, আমি হায়েষ্ট কিমান ৰিটাৰ্ণ পাম? 6-7% ৰিটাৰ্ণ পোৱা চান্স থাকে। চ' তাতকে বণ্ডে আমাক ভাল ৰিটাৰ্ণ প্ৰভাইড কৰে, সেইকাৰণে মেক্সিমাম মানুহে বণ্ডতো ইনভেষ্ট কৰে। চ' বস্তুটো এনেকুৱাকৈ কাম কৰে, ছাপ'জ প্ৰত্যেকটো কৰ্পৰেট কোম্পানীয়ে কিছুমানে যোনবোৰ বণ্ড ৰিলিজ কৰে, তেওঁলোকে এটা বণ্ড বা এগ্ৰিমেণ্ট টাইপত আপোনাৰ কাষ্টমাৰৰ কাৰণে বস্তুটো ডাইৰেক্ট দি দিয়ে ফেচ ভেলু হিচাপে, আৰু কয় যে মানে আমি আপোনালোকক এইটো ইণ্টাৰেষ্ট দিম, ছাপ'জ 8 to 9% বা 10%ও কেতিয়াবা থাকে, এইটো ইণ্টাৰেষ্ট দিম। চ' আল্টিমেটলি সেইটোৰ পৰা কোম্পানীটোৰো বেনিফিট হ'ল, বিকজ তেওঁলোকে 13% ইণ্টাৰেষ্ট দিব লাগিল হয় বেংকক, চ' এতিয়া তেওঁলোকৰ কম যাই আছে। লগতে ইণ্ডিভিজুৱেলবিলাকে যোনে বণ্ডত ইনভেষ্ট কৰে, ইণ্ডিভিজুৱেল হওক বা কোম্পানীজ হওক যোনে ইনভেষ্ট কৰে, তেওঁলোকৰো বেনিফিট হ'ল, বিকজ তেওঁলোকে ফিক্সড ডিপজিটতকৈ এটা ভাল ৰিটাৰ্ণ পাই আছে আৰু ফিক্সড ৰিটাৰ্ণ পাই আছে। চ' সেই হিচাপে বণ্ডেও কাম কৰে। চ' বণ্ডত আপোনাৰ বিভিন্ন ধৰণৰ বণ্ড থাকে, যেনেকুৱা আপোনাৰ গভৰ্ণমেণ্ট বণ্ডছ থাকে, কৰ্পৰেট বণ্ডছ থাকে, মিউনিচিপাল বণ্ডছ থাকে, য'ত গোটেইবিলাকৰ কিনা বেচা হয়। চ' এইটোও কিন্তু এটা বহুত ডাঙৰ মাৰ্কেট হয়, আৰু ইয়াৰো ভিতৰত বহুত বস্তু আপোনালোকে জানিব লগা আছে। চ' এইটোও মই ডিটেইল ভিডিঅ' আপোনালোকক পিছত বনাম, য'ত মই বণ্ড কেনেকৈ কাম কৰে, ৰিটাৰ্ণটো ফিক্স কেনেকৈ থাকে নে নাথাকে, বা ফ্লাকচুৱেশ্যন হয় নেকি, এনেকুৱা বিভিন্ন টপিকত মই নেক্সট ভিডিঅ'ত আপোনালোকক অনাগত দিনত বণ্ডৰ ওপৰতো ডিটেইল ভিডিঅ' প্ৰভাইড কৰিম। তো তাৰপিছত যদি আমি নেক্সট টপিকত আহোঁ বা নেক্সট আমি মাৰ্কেটটো টাইপ চাওঁ, তেতিয়াহ'লে আৰু আপোনাৰ থাকে মানি মাৰ্কেট। চ' মানি মাৰ্কেটটো অলমষ্ট বণ্ডৰ নিচিনাই হয়, খালি মানি মাৰ্কেট বণ্ড মাৰ্কেটত আপোনাৰ ডিউৰেশ্যনটো 3 years, 5 years, 6 years, 7 years এনেকুৱা হিচাপত থাকে, কিন্তু মানি মাৰ্কেটত আপোনাৰ সেই বস্তুটোৰ ডিউৰেশ্যনটো বহুত কমি যায়, মানে কম টাৰ্মৰ কাৰণে লগা হয়, ছাপ'জ 1 বছৰৰ ভিতৰৰ কাৰণে লগা হয়। চ' মানি মাৰ্কেটত যিবিলাক মানে বস্তু কিনা বেচা হয়, তাৰ ভিতৰত ট্ৰেজাৰী বিল, কমাৰ্চিয়েল পেপাৰ, চাৰ্টিফিকেট অফ ডিপজিট, শ্বৰ্ট টাৰ্ম গভৰ্ণমেণ্ট বণ্ডছ, এনেকুৱা গোটেইবিলাক বস্তুৰ মানি মাৰ্কেটতো ডিলিং হয়। চ' মানি মাৰ্কেটখন যদি কোনে ৰেগুলেট কৰে আপোনালোকে জানিব বিচাৰে, সেইটো হৈছে আপোনাৰ SBI। আৰু মানি মাৰ্কেটত যিকোনো এজন ইণ্ডিভিজুৱেলে যাই পেলাই ডাইৰেক্টলি ইনভেষ্ট কৰিব নোৱাৰে, তাৰ কাৰণে আপোনালোকে যিকোনো এটা বেংকত
মানে মানি মাৰ্কেটৰ কাৰণে এটা বেলেগ ধৰণৰ একাউণ্ট খুলিব লাগে, সেই একাউণ্টটো খুলিব লাগিব, তাৰপিছত আপোনাৰ হাতত বহুতখিনি টকা থাকিব লাগিব, তাৰপিছতহে আপুনি মানি মাৰ্কেটত যাই পেলাই ডাইৰেক্ট ইনভেষ্টমেণ্ট কৰিব পাৰে বা আপুনি ট্ৰেডিং এক্টিভিটি বা ইনভেষ্টমেণ্ট এক্টিভিটি কৰিব পাৰে। চ' এইটোৰ ওপৰতো মই পিছত ডিটেইল ভিডিঅ' বনাম। মেক্সিমাম আমি ৰিটেইলাৰ, যিহেতু আমাৰ চেনেলটো মেক্সিমামলি ষ্টকৰ ওপৰত ফ'কাছ, মই আপোনালোকক নলেজৰ কাৰণে গোটেইখিনি বস্তু কৈ আছোঁ, কিন্তু মেক্সিমাম মানুহ মানি মাৰ্কেট বা বণ্ড মাৰ্কেটত ইনভেষ্ট কৰা দেখা নাযায়, বিকজ এইটো অলপ লিটিল বিট কমপ্লেক্সো হয়, আৰু লগতে আপোনাৰ হিউজ মানে এমাউণ্ট অফ মানি মাৰ্কেট আৰু বণ্ড মাৰ্কেটত লাগে, তেতিয়াহে আপোনাৰ মানে ভালদৰে প্ৰফিট হোৱাৰ চান্স থাকে। আৰু ক'ব গ'লে এইটো এটা ফিক্স মানে ৰেট অফ ইণ্টাৰেষ্টত এটা ইনকাম আহে, সেইটোৰ কাৰণেও এইটোত মানে বেছিভাগে মানে পাৰ্টিচিপেট কৰিব নিবিচাৰে। তো তাত বাহিৰেও আমাৰ হাতত আৰু এটা মাৰ্কেট আছে, যোনটোৰ বিষয়ে আপোনালোকে নিশ্চয় মেবি মই আশা কৰোঁ সকলোৱে জানে চাগে, ক্ৰিপ্ট'কাৰেঞ্চি মাৰ্কেট। চ' ক্ৰিপ্ট'কাৰেঞ্চি মাৰ্কেট বুলি ক'ব গ'লে আপোনালোকে নিশ্চয় বিটকইন, ইথেৰিয়াম বা মাজতে ডজ কইন বহুত পপুলাৰ হৈছিল, এইবিলাকৰ বিষয়ে জানে। চ' এইবিলাক হৈছে একোটা ডিজিটেল কাৰেঞ্চি। ক্ৰিপ্ট'কাৰেঞ্চি মানে আপোনাৰ ডিজিটেল কাৰেঞ্চি, যোনটোৰ কোনো ফিজিকেল ফৰ্ম নাই। চ' এনেকুৱা ধৰণৰ যিবিলাক ডিজিটেল কাৰেঞ্চি আজিৰ ডেটত আছে, বহুত আছে ক'ব গ'লে। মোক যদি আপোনালোকে সোধে যে কিমানটা আছে, মই নিজেও ক'ব নোৱাৰিম, বিকজ এটা বন্ধ হয় এটা আহি যায়। গতিকে মাৰ্কেটত এতিয়া বহুত ধৰণৰ ক্ৰিপ্ট'কাৰেঞ্চি এভেইলেবল আছে। চ' এই ক্ৰিপ্ট'কাৰেঞ্চিৰ কাৰণেও ট্ৰেডিং কৰি পেলাই বহুতে মানে ধৰি লওক ডেইলি বেচিছত প্ৰফিট কৰে। কিন্তু ক্ৰিপ্ট'কাৰেঞ্চিটো বহুত বেছি ভলেটাইল হয়। মানে আমি যদি নিফটি 50 বেংক নিফটিৰ লগতো কম্পেয়াৰ কৰোঁ, মানে নৰ্মেল শ্বেয়াৰ মাৰ্কেটৰ লগত কম্পেয়াৰ কৰোঁ, বা ফৰেক্স মাৰ্কেটৰ যিকোনো কাৰেঞ্চি পেয়াৰৰ ট্ৰেডিঙৰ লগত কম্পেয়াৰ কৰোঁ, সেই হিচাপে চাব গ'লে ক্ৰিপ্ট'কাৰেঞ্চিটো তাতকৈ বহুত বেছি ভলেটাইল এণ্ড ৰিস্কি হয়। লগতে তাতে আপোনাৰ টেকনিকেল এনালাইচিছ, মই যিখিনি এক্সপিৰিয়েঞ্চ কৰিছোঁ, 100% আপোনাৰ কাম নকৰে ভলেটিলিটিৰ কাৰণে, লগতে মাৰ্কেট পাৰ্টিচিপেণ্টৰ চেণ্টিমেণ্টৰ কাৰণে। চ' তথাপিও মই আপোনালোকক নলেজৰ কাৰণে বস্তুটো কৈ দিছোঁ, ক্ৰিপ্ট'কাৰেঞ্চি আপোনাৰ ডিজিটেল যিবিলাক কাৰেঞ্চি থাকে সেইটোৰ ওপৰতে ট্ৰেডিং হয়। লগতে এইবিলাক ট্ৰেডিং পাৰফৰ্ম কৰাৰ কাৰণে বিভিন্ন ধৰণৰ প্লেটফৰ্ম আছে, এক্সচেঞ্জ আছে, য'ৰ ওপৰত এইবিলাক ট্ৰেডিং হয়। চ' আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোত গোটেইকেইটা বস্তু বুজি পাইছে, কি ধৰণৰ মাৰ্কেট আছে য'ত আমি ট্ৰেডিং আৰু ইনভেষ্টমেণ্ট কৰিব বিচাৰোঁ বা পাৰোঁ। লগতে প্ৰত্যেকটো মাৰ্কেটৰে নিজা কিছুমান বৈশিষ্ট্য আছে, কাৰোবাৰ কিবা ড্ৰবেক থাকিলে, কাৰোবাৰ আকৌ কিবা এডভান্টেজো থাকিব। মই পাৰ্চনেলি ফৰেক্স, ষ্টক মাৰ্কেট আৰু লগতে আপোনাৰ কমোডিটিও অলপ চলপ ছাজেষ্ট কৰোঁ। বাট মই নিজে ইণ্ডিভিজুৱেল হিচাপে মই লাষ্ট 2 বছৰত যিখিনি শিকিছোঁ, ক্ৰিপ্ট'কাৰেঞ্চি বা আপোনাৰ মানি মাৰ্কেট বা বণ্ড মাৰ্কেটত, মই মানে মানি মাৰ্কেট আৰু বণ্ড মাৰ্কেটত মই আজিলৈকে একো ইনভেষ্ট কৰি পোৱা নাই। লগতে সেইটোৰ মোৰ নলেজটো অলপমান কম আছে বৰ্তমানলৈকে। কিন্তু ক্ৰিপ্ট'কাৰেঞ্চি মাৰ্কেটৰ বিষয়ে মই অলপ জানো, কিন্তু মই নিজে এতিয়ালৈকে কোনো ধৰণৰ ইনভেষ্টমেণ্ট বা লগতে আপোনাৰ ট্ৰেডিং এক্টিভিটি পাৰফৰ্ম কৰা নাই। কিন্তু ইন ফিউচাৰ মই কৰাৰ কথা ভাবি আছোঁ সেইটো। গতিকে আপোনালোকক মই যেতিয়া ষ্টাৰ্ট কৰিম সেইবিলাকৰ ওপৰতো ভিডিঅ' দিম। যদি মোৰ নিজৰ প্ৰফিট হয় তেতিয়াহে মই আপোনালোকক ভিডিঅ' দিম, বিকজ মোৰ এই চেনেলটো খোলাৰ উদ্দেশ্য মই আপোনালোকক আগতেই কৈছোঁ, মই যোনখিনি ডিফিকাল্টিৰ সন্মুখীন হৈছোঁ সেই বস্তুখিনি মই আপোনালোকৰ হোৱাটো নিবিচাৰোঁ। সেইকাৰণে মই কমপ্লিট ষ্টাৰ্টিঙৰ পৰা, মানে বেচিকৰ পৰা আৰম্ভ কৰি আপোনালোকক ভিডিঅ' দি আছোঁ, বিকজ প্ৰেক্টিকেলি শিকাৰ কাৰণে আপুনি থিয়ৰিবিলাক জনাটো দৰকাৰ। সেইকাৰণে মোৰ ষ্টাৰ্টিঙৰ গোটেইকেইটা ভিডিঅ' যদি কোনোবাই চাই বৰো পাইছে, তেওঁলোকক মই ৰিকুৱেষ্ট কৰিছোঁ যে বেছিকখিনি কমচে কম জানি লওক। তাৰপিছত মই অতি সোনকালে যেতিয়া মোৰ ইন্ট্ৰডাকশ্যন টু ষ্টক মাৰ্কেট চিৰিজটো কমপ্লিট হ'ব, তাৰপিছত মই ট্ৰেডিঙৰ ওপৰতো ভিডিঅ' আনিম, কেনেকৈ অপশ্যন ট্ৰেডিং কৰিব পাৰি, কেনেকৈ ইণ্ট্ৰাডে ট্ৰেডিং কৰিব পাৰি, তেনেকুৱা বিভিন্ন টপিকত মই ভিডিঅ' আনিম। কিন্তু তাৰ কাৰণে আপোনালোকে বেছিকখিনি আগতে ক্লিয়াৰ কৰি লওক, বিকজ বেছিকখিনি ক্লিয়াৰ হ'লেহে আপোনালোকে ইন ফিউচাৰ বস্তুখিনি ভালদৰে বুজি পাব। চ' সকলোকে ধন্যবাদ মোৰ প্ৰথমৰ ভিডিঅ'কেইটাক ইমানখিনি ছাপোৰ্ট কৰাৰ বাবে। আৰু কোনোবাই যদি প্ৰথমবাৰৰ কাৰণে আজি মোৰ এই ভিডিঅ'টো ফাৰ্ষ্ট টাইম চাই আছে, তেতিয়াহ'লে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিছোঁ যে মোৰ চেনেলত থকা বাকীকেইটা ভিডিঅ' তেওঁলোকে চাই লওক, যাতে গম পায় যে আমাৰ এই চেনেলটোত আমি কি টপিকত অনাগত দিনত ডিছকাছ কৰিম। সকলোকে ধন্যবাদ জনাইছোঁ ইমানখিনি ছাপোৰ্ট কৰাৰ কাৰণে। থেংক ইউ।